যদি আপোনাৰ চুলিখিনি খুব বেছিকৈ সৰি আছে বা আপোনাৰ চুলিখিনি কম বয়সতে পকি গৈছে বা আপোনাৰ চুলিখিনি সৰি সৰি এনেকৈ তালো ওলাই গৈছে তেতিয়াহ'লে আপোনালোকে আজিৰ এই ৰিমেডিটো ব্যৱহাৰ কৰি চাব চুলিত কোনো কেমিকেলযুক্ত বস্তু ব্যৱহাৰ নকৰাকৈ ঘৰুৱা এই নেচাৰেল বস্তুকেইটাৰে আপোনালোকে এই ৰেমেডিটো বনাব পাৰিব আৰু আপোনালোকৰ চুলিখিনিৰ যত্ন ল'ব পাৰিব এই ৰেমেডিটো সাতদিন লগাই চাব আপোনালোকৰ চুলি সৰা কমিব চুলি নতুনকৈ গজিব চুলি গুৰুত বাঢ়িবলৈ সহায় হ'ব হয় ফ্ৰেণ্ডছ আপোনালোক সকলোকে মোৰ অসমীয়া সঁচাই চেনেলৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ স্বাগতম জনাইছোঁ আজি মই আপোনালোকক চুলি সৰা বন্ধ কৰিবৰ কাৰণে চুলিৰ গ্ৰ'থ বাঢ়িবৰ কাৰণে খুব বঢ়িয়া এটা হোম মেড ৰিমেডি তৈয়াৰ কৰি দেখুৱাম আৰু যিটো ৰিমেডি বনাবৰ কাৰণে আপোনালোকৰ এক টকা পইচাও খৰচ নহয় আপোনালোকে আপোনালোকৰ ঘৰতে থকা সাধাৰণ সাধাৰণ সহজে পোৱা বস্তু কেইটামানৰ সৈতে এই ৰিমেডিটো বনাব পাৰিব নেচাৰেল ৰিমেডি হয়

গুৰুত্ব আহিবৰ কাৰণে এই ৰিমেডিটো আপোনালোকক তৈয়াৰ কৰি দেখুৱাম এই ৰিমেডিটো তৈয়াৰ কৰিবলৈ মই প্ৰথমে আনিছোঁ এয়া নৰসিংহ পাত এই নৰসিংহ পাতটো আমাৰ স্বাস্থ্যৰ পক্ষেতো ভালেই লগতে আমাৰ চুলি সৰা বন্ধ কৰিবৰ কাৰণেও বহুত বেছি ভাল হয় প্ৰথমতে মই নৰসিংহৰ পাতকেইটা এনেকৈ ঠাৰিৰ সৈতে ভালকৈ ধুই ল'লোঁ ধুই লোৱাৰ পাছত মই ঠাৰিডালৰ পৰা পাতকেইটা এয়া ছিঙি লৈছোঁ এই নৰসিংহ পাতত এণ্টি অক্সিডেণ্ট গুণ থাকে এণ্টি ইনফ্ল'মেটেৰী গুণ থাকে এণ্টি বেক্টেৰিয়েল গুণ পোৱা যায় যাৰ কাৰণে আমাৰ চুলি গুৰিটো মজবুত হয় আৰু আমাৰ চুলি সৰা বন্ধ হয় ইয়াৰ পাছত মই আনিছোঁ এ মেথি মেথি মই এচামুচৰ জোখাৰে লৈছোঁ মেথিত ভিটামিন এ ভিটামিন চি ভিটামিন কে পটেছিয়াম ফলিক এচিড আইৰন এণ্টিবেক্টেৰিয়েল গুণ এই সকলোবোৰ ভৰপূৰ মাত্ৰাত পোৱা যায় যাৰ বাবে আমাৰ চুলিখিনি সৰা চুলি আধাতে চিগি চিগি যোৱা সমস্যা দূৰ কৰি চুলিখিনি মজবুত কৰি ৰাখিব পাৰে ইয়াৰ পাছত মই এয়া পাঁচ ছটামান লং লৈছোঁ লঙে আমাৰ চুলিৰ উফি দূৰ কৰিব পাৰে চুলি গুড়িটোত ইনফেকচন নোহোৱাকৈ ৰাখিব পাৰে চুলি গুৰিটো মজবুত কৰে ইয়াৰ পাছত মই লৈছোঁ এয়া কালজিৰা কালজিৰাটো মই এতিয়া এচামুচৰ জোখাৰে ল'ম এই কালজিৰাত আইৰণ পোৱা যায় জিংক পোৱা যায় যাৰ কাৰণে আমাৰ চুলি ক'লা কৰাত সহায় কৰে চুলিখিনি চাইনি কৰাতো সহায় কৰে এয়া মই কালজিৰা ল'লোঁ এচামুচৰ জোখাৰে ইয়াৰ পাছত মই আৰু এবিধ বস্তু ল'ম যিবিধ বস্তুৱেও আমাৰ চুলিখিনি ক'লা কৰিবলৈ বহুত বেছিকৈ সহায় কৰে আৰু চুলি সোনকালে নপকিবলৈ সহায় কৰে আৰু সেইবিধ বস্তু হ'ল এয়া তিল এতিয়া মই এয়া তিলো ল'ম এচামুচৰ জোখাৰে আপোনালোকে তিল চুলিত লগোৱাৰ উপৰিও সদায় যদি আপোনালোকে তিল খাব পাৰে তেতিয়াহ'লে আপোনালোকৰ চুলিখিনি কম বয়সতে নপকিব বহুত বয়স হ'লে আপোনালোকৰ চুলিখিনি নপকাকৈ ৰাখিব পাৰিব ইয়াৰ পাছত মই আনিছোঁ এয়া এল'ভেৰা এই এল'ভেৰাটো এণ্টি ইনফ্লমেটেৰী গুণ থাকে এণ্টি অক্সিডেণ্ট গুণ থাকে যাৰ কাৰণে আমাৰ চুলি গ্ৰ'ট বঢ়াবলৈ সহায় কৰে চুলি গুৰিটো মজবুত কৰে আৰু চুলিখিনি মইশ্বাৰ দি চুলিখিনি উজ্জ্বল কৰি ৰখাত সহায় কৰে এই গোটেইকেইবিধ বস্তু এতিয়া কেনেধৰণে ব্যৱহাৰ কৰিব লাগে কেনেধৰণে এই ৰেমেডিটো বনাব লাগে সেইটো মই এতিয়া আপোনালোকক দেখুৱাই আছোঁ আৰু এতিয়া মই ললোঁ এটা মিক্সাৰ জাৰ প্ৰথমতে এয়া নৰসিংহ পাতকেইটা দি লৈছোঁ আৰু এতিয়া মই এবিধ এবিধকৈ গোটেইখিনি বস্তু এয়া মই মিক্সাৰ জাৰটোতে ভৰাই দিম এয়া তিলখিনি দিলোঁ তাৰপাছত এয়া মেথিখিনি দিছোঁ মেথিখিনি ব্যৱহাৰ কৰোঁতে আপোনালোকে ৰাতিয়ে মেথিখিনি তিয়াই থ'ব তিয়াই থোৱা মেথিখিনি পিছদিনাখন ৰাতিপুৱা ব্যৱহাৰ কৰিব এনেকৈ মেথি ব্যৱহাৰ কৰিলে মেথিখিনি কোমলি যায় নহ'লে মেথিখিনি টান হৈ থাকে ইয়াৰ পাছত মই গোটেইখিনি বস্তু দি ল'লোঁ দি লোৱাৰ পাছত কিন্তু মই এই এল'ভেৰা পাতকেইটা এতিয়া নিদিওঁ গোটেইখিনি বস্তুৱে দি লোৱাৰ পাছত পিচি ললোঁ পিচি লোৱাৰ পাছত এতিয়া মই এটা এয়া চচপেনলৈ এই পিচি লোৱা বস্তুখিনি উলিয়াই ল'ম আৰু পিছোঁতে আপোনালোকে আধা পিছা কৰিব বেছিকৈ গুড়া কৰি নেপেলাব আধা পিছা কৰিলে বেছি ভাল হ'ব মই এতিয়া ইয়াতে একাপ কফি কাপৰ জোখাৰে পানী দি লৈছোঁ পানী দি লৈ লোৱাৰ পাছত এতিয়া মই এয়া থৈ দিয়া যিকেইটা এল'ভেৰা পাত সেই পাতকেইটা সৰু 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 সৰুকৈ টুকুৰাকৈ এয়া কাটি দিছোঁ আপোনালোকেও এল'ভেৰা পাতকেইটা পিচি নেপেলাব পিচি পেলালে বেছি বিজল বিজল হৈ যাব সেইকাৰণে আপোনালোকে এনেকৈ কাটি কাটি দিব এতিয়া কাটি দিয়াৰ পাছত মই গেছৰ ফ্লেমটো অন কৰি ল'লোঁ অন কৰি লৈ মই চচপেনটো তুলি দিলোঁ আৰু ফ্লেমটো আপোনালোকে মিডিয়াম ফ্লেমত ৰাখি এইটো বইল কৰিব আপোনালোকে হাই ফ্লেম নকৰিব মিডিয়াম ফ্লেমত আপোনালোকে দহ মিনিট ভালকৈ উতলিবলৈ দিব এয়া উতলি আছে খুব ভালকৈ মাজে মাজে আপোনালোকে চাব যে বস্তুটো খুব বেছিকৈ বিজল হৈ গৈছে নেকি বেছি ডাঠ হৈ গৈছে নেকি সেইটো লক্ষ্য কৰি ৰাখিব আৰু মাজে মাজে আপোনালোকে লৰাই থাকিব এনেকৈ মই এয়া চেক কৰিছোঁ যেতিয়া বস্তুখিনি ভালকৈ সিজিব আপোনালোকে পানীটো এনেকৈ চুইচ আলে অকণমান বিজল বিজল লাগিব তেতিয়া আপোনালোকে গেছৰ ফ্লেমটো অফ কৰি দিব এয়া মই গেছৰ ফ্লেমটো অফ কৰি অলপ সময় ঠাণ্ডা হ'বলৈ দিলোঁ এতিয়া এইখিনি ঠাণ্ডা হৈ গ'ল ঠাণ্ডা হৈ যোৱাৰ পাছত মই এইখিনি মোহাৰি মোহাৰি এতিয়া চেপি ল'ম খুব ভালকৈ এনেকৈ হাতেৰে চেপি চেপি দিলে ইয়াৰ বস্তুখিনিৰ গুণটো এই পানীখিনিলৈ গুচি আহিব এয়া মই গোটেইখিনি চেপি লোৱাৰ পাছত আকৌ এবাৰ চেকি লৈছোঁ এখন চাকনিৰ সহায়ত এতিয়া তৈয়াৰ হৈ গ'ল খুব বঢ়িয়া এটা হেয়াৰ চেৰাম যিটো চেৰাম আপোনালোকে চুলিত লগালে চুলি সৰা একেবাৰে কমি যাব এতিয়া মই আনিছোঁ এটা এয়া স্প্ৰে' বটল আৰু স্প্ৰে' বটলটোতে মই এয়া ভৰাই লৈছোঁ স্প্ৰে বটল নাথাকিলেও কোনো কথা নাই আপোনালোকে ভাল এটা চাফা বটলত ভৰাই ল'ব এতিয়া এই ৰেমেডিটো চুলিত কেনেকৈ ব্যৱহাৰ কৰিব লাগে আৰু ব্যৱহাৰ কৰা নিয়ম কেনেকুৱা সেইটো দেখুৱাওঁ চাওঁ বোলেও এতিয়া তৈয়াৰ হৈ গ'ল খুব বঢ়িয়া এটা হেয়াৰ চেৰাম আৰু এই হেয়াৰ চেৰামটোত যিকেইটা বস্তু মিক্স কৰিছোঁ সেই গোটেইকেইটা বস্তুৱে আমাৰ চুলিৰ কাৰণে বহুত বেছিকৈ ভাল হয় আপোনালোকে ব্যৱহাৰ কৰি চাব আপোনালোকৰ চুলি সৰাও কমিব নতুন নতুনকৈ চুলি গজিব চুলিৰ গ্ৰ'থ বাঢ়িব আৰু আপোনালোকৰ চুলিখিনি চিল্কী হ'বলৈ চাইনিং হ'বলৈ সহায় হ'ব এতিয়া এইটো আপোনালোকে কেনেধৰণে লগাব লাগে সেই নিয়মটো মই এতিয়া আপোনালোকক কৈ দিছোঁ প্ৰথম এসপ্তাহ আপোনালোকে এইটো ৰেগুলাৰ ৰাতি শোৱাৰ আগত চুলিত লগাই শুব আৰু ৰাতিপুৱা আপোনালোকে খালী পানীৰে চুলিখিনি ধুই দিব এক সপ্তাহ ৰেগুলাৰ লগোৱাৰ পাছত আপোনালোকে পাঁচৰ সপ্তাহত সপ্তাহত তিনিদিনকৈ এইটো ব্যৱহাৰ কৰিব আৰু তেতিয়া আপোনালোকে চুলিখিনি পিছদিনাখন চেম্পুও কৰিব পাৰে নহ'লে আপোনালোকে খালী পানীৰে চুলিখিনি ধুই দিব পাৰে যদি আপোনালোকৰ এনেকুৱা স্প্ৰে' বটল নাথাকে আপোনালোকে যিকোনো এটা বটলত ভৰাই ল'ব আৰু তেল সনাৰ দৰে আপোনালোকে চুলিত লগাব তেল যেনেকৈ আমি চুলিৰ গুৰিত লগাই লগাই খানো সেইদৰে আপোনালোকে এইটো চুলিৰ গুৰিত লগাই লগাই খানিব এনেকৈ স্প্ৰে' বটলত ভৰাই ল'লে অকণমান সুবিধা হয় এনেকৈ সেউতাটো উলিয়াই লৈ এনেকৈ অকণমান অকণমান স্প্ৰে কৰি দিব স্প্ৰে' কৰি দিয়াৰ পাছত আপোনালোকে এনেকৈ চুলিৰ গুৰিটো অকণমান মাছাজ কৰি কৰি দিব এনেকৈ আপোনালোকে অকণমান স্প্ৰে' কৰি ল'ব তাৰপিছত চুলি গুৰিত লগাই লগাই এনেকৈ মাছাজ কৰি দিব দি পেলাই এনেকৈ ৰাতি আপোনালোকে শুই থাকিব এনেধৰণে আপোনালোকে এই হেৰা চেৰামটো চুলিত লগাব এইদৰে আপোনালোকে লগাই চাব আপোনালোকৰ চুলি সুৰা কম দিনৰ ভিতৰতে বন্ধ হৈ যাব আৰু চুলি গ্ৰ'থ বাঢ়িব নতুন নতুনকৈ আপোনালোকৰ চুলি গজিব আৰু চুলিখিনি চিল্কী চাইনি হোৱাত সহায় হ'ব আজি মই আপোনালোকক খুব বঢ়িয়া এটা হেয়াৰ চেৰম বনাই দেখুৱালোঁ যিটোৱে আপোনালোকৰ চুলি সুৰা বন্ধ কৰিব চুলিৰ গ্ৰোথ বঢ়াব চুলিখিনি নতুন নতুনকৈ গজিবলৈ সহায় কৰিব চুলিখিনি চিল্কী আৰু চাইনি কৰিব আপোনালোকে নিশ্চয় এই ভিডিঅ'টো ভাল পাইছে যদি ভাল পাইছে মোৰ ভিডিঅ'টোত এটা লাইক কৰিব মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব নতুন এটা ভিডিঅ'ৰ সৈতে নতুন এটা বেলেগ টিপছৰ সৈতে আপোনালোকৰ মাজলৈ আকৌ আহি আছোঁ তেতিয়ালৈকে নমস্কাৰ আজিলৈ আহোঁ